এখন সৰু গাঁৱত এটা ছাগলী আছিল নাম গুলফো গুলফো সদায় গাঁৱৰ ঘাঁহ খেতি ঘূৰি ফুৰি খাবলৈ ভাল পায় এবাৰ গাঁৱৰ পাছফালে এটা পুৰণি যাদুময় বাগান পালে ফুল আমৰ গছ ৰসাল বিলাহী আৰু মিঠা কলৰ গছৰ পাতেৰে ভৰপূৰ গুলফোৱে বাগান দেখিয়ে আনন্দিত হ'ল ফুল নষ্ট নকৰিলে কিন্তু মালিকে নেদেখাকৈ মনে মনে বাগানলৈ গৈ কেতিয়াবা অলপ অলপ ফল খাইছিল কেইদিনমান পিছত মালিকে দেখিলে যে কিছুমান গছৰ ফল হেৰাইছে তাৰ পিছতে মালিকে পহৰা দিবলৈ ল'লে আৰু এদিন ফুল খাই থাকোঁতেই মালিকে দেখিলে আৰু খেদি আহিল তেতিয়া গুলফোৱে সত্য কথা ক'লে মই ভোকাতুৰ আছিলো সেয়ে অলপ খাইছো মালিকে দয়াৰে গুলফোৰে সৈতে বন্ধুত্ব কৰিলে আৰু প্ৰতিদিনৰ বাবে বাগানৰ এটা অংশ গুলফোৰ বাবে ৰাখিলে গুলফোৱে আৰু কেতিয়াও বেইমানি নকৰিলে নিজৰ ঘাঁহৰ খেতি ভালদৰে ৰাখিলে আৰু বাগানটোও পহৰা দিলে মালিক আৰু গুলফোৱে একেলগে বাগানটো সাজিলে গুলফো সুখে থাকিলে আৰু সকলোৱে বুজিলে অলপ দয়া আৰু একমত হ'লে সকলোৰ মংগল হয় এনেকৈ ভিডিঅ' চাই থাকিবলৈ হ'লে আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব